আজি মই আপোনালোকক এই ভিতৰত জনাম চাওক মই আছোঁ বৰ্তমান কেৰেলাত আৰু কেৰেলাত মই এনেকুৱা ধৰণৰ কাম কৰি আছোঁ নাৰ্চাৰী এখনত আছোঁ আৰু এয়া চাওক এয়া হ'ল ইউজনীয়া আৰু এইটো মানে ডালৰ পৰাই হৈ যায় আপোনালোকে ডালটো কাটি পানী মানে ডাইৰেক্ট গুজি দিলেই হৈ গ'ল তাৰপিছত চেম্বাৰৰ ভিতৰত থ'ব লাগিব যিহেতু গৰম টাবটো দিব লাগিব অলপমান তাৰপিছত পানীৰ ব্যৱস্থাও কৰিব লাগিব মই দিনেই এই চেম্বাৰটোত চাৰিবাৰকৈ পানী দিওঁ আৰু চাওক এইটো তাৰপিছত এমাহমানৰ পিছত এইটো পূৰা শিপা ওলাই পিনি ধুনীয়াকৈ এটা পুলিলে ৰূপ লৈ লয় ডালটোৰ পৰা আৰু মই এইটো এনেধৰণে ৰুই দিওঁ ইয়াত এনেধৰণে ৰুই দিওঁ এইবোৰ চাওক এইবোৰ কাটি আনিছোঁ ডাল ডাল এইবোৰ এনেধৰণে ৰুই দিলেই হৈ যায় ৰুই দিয়াৰ পিছত এমাহৰ পিছত ধুনীয়াকৈ সিহঁতৰ শিপা ওলাই আহিব আৰু তাৰপিছত এইবোৰ এমাহ পিছত ডেৰমাহমানৰ পিছত আকৌ এইবোৰ বিকিব পৰা হৈ যায় এটা পুলিত পোন্ধৰ টকা বিছ টকা এনেধৰণে বিকা হয় এইবোৰ পুলি আৰু চাওক পিট ধুনীয়াকৈ এইবোৰ এনেকৈ এনেধৰণে আপোনালোকে ডাল কাটি ভালকৈ এনেকৈ গুজি গ'লেই হ'ল গুজি যোৱাৰ পিছত ধুনীয়াকৈ ওলাই যায় এমাহৰ পিছত আৰু এইটোৰ নাম হ'ল ইউজনীয়া আৰু দেখিব পাৰিছে মই এনেকুৱা ধৰণৰে কাম কৰি আছোঁ বৰ্তমান কেৰেলাত আৰু এইবোৰ ইউজনীয়ে ইয়াত ফুল আছে ইয়াত বহুত আছে ইয়াত দহ হেজাৰমান আছে আৰু বহুতকেইটা চেম্বাৰ আছে ট'টেল পুলি মিলালে এনেকুৱা ধৰণৰ লাখতকৈ ওপৰত হৈ যাব আৰু এইবোৰ দেখিব পাৰিছে এনেধৰণে গুজি দিলেই হৈ গ'ল এনেধৰণে গুজি দিলেই হৈ গ'ল আৰু ধুনীয়াকৈ ইয়াৰ পৰা এমাহৰ পিছত শিপা ওলাই যাব আৰু মই এতিয়া বৰ্তমান এইটো কামেই কৰি আছোঁ এইখিনি ইয়াত আছে চব এইবোৰ এইবোৰ এতিয়া চব ইয়াত গুজিম ইয়াত গুজি পানি মই পানী দিবলৈ যাম পানী দি পানি আকৌ মোৰ বেলেগ কাম আছে বেলেগ কাম কৰিম এনেধৰণে মানে প্ৰত্যেকটো পুলি এনেকৈ ডালৰ পৰাই নহয় কিন্তু ইয়াত যিমানখিনি পুলি আছে এইটো নাৰ্চাৰীত প্ৰায়ভাগ পুলি ডালৰ পৰাই মানে হয় ডাল কাটি পানী ৰুই দিলেই হৈ যায় আৰু তাৰ পৰাই মানে শিপা ওলাই যায় আৰু এটা দৰৱো আছে কেইটামান এনেকুৱা ধৰণৰ গছ কেইজোপামান আছে যোনকেইজোপা এনেকৈ ডাইৰেক্ট আপোনালোকে পুলিটো ৰুই দিলে নহ'ব এনেকুৱা কভাৰত সেইটোত মানে অলপমান দৰৱ লগাব লাগে তলটোত এই ৰোৱা এডোখৰত দৰৱ লগাব লাগে যাতে পোকে চোকে নাপায় ধুনীয়াকৈ সেই দৰৱটো লগালে পোকে চোকে নাপায় মই দৰৱটো সঠিককৈ চোৱা নাই যিহেতু আমাৰ মালিকৰ ওচৰত থাকে মই কেতিয়াবা চাই পানি ক'ম আপোনালোকক কি দৰৱনো লগায় দেখাবলৈ চেষ্টা কৰিম আৰু মই এতিয়া বৰ্তমান ইউজনীয়া ৰুই আছোঁ বুলিয়ে ক'ব পাৰি গুজি আছোঁ আৰু ইয়াৰ পৰাই কেইদিনমানৰ পিছত পুলিলে হৈ যাব মানে পুলি হৈ যাব এইকেইটা ডাল ডাল ৰুই আছোঁ এতিয়া সৰু সৰু কিন্তু কেইদিনমানৰ পিছত এইকেইটাই পুলি হৈ যাব দেখিব পাৰিছে আৰু ইয়াত মানে এই বস্তুটোহে প্ৰত্যেকৰ ঘৰত আছেই কেৰেলাত সেই ইউজনীয়াটোহেঁত মই মানে প্ৰায়ভাগ দেখিছোঁ ক'ৰবাত ক'ৰবাতহে নাই মানে প্ৰায়ভাগ মানে যোন বেছি অভাৰ ধনী বা যাৰ ধুনীয়া এখন চোতাল আছে প্ৰত্যেকৰ ঘৰত মানে এনেকুৱা ধৰণৰ সিদিনীয়া গছ আপোনালোকে কেৰেলাত দেখি পাবই আৰু এইজোপা ডাঙৰ হ'লে বহুত ধুনীয়া জোপোহা হয় আৰু এই গছজোপাই ছাঁ দিয়ে আৰু বহুত ধুনীয়া মানে এইজোপাই সুন্দৰ দেখায় মানে জোপোহাকৈ এনেকৈ ওখ হৈ জোপোহাকৈ হ'ব আৰু আপোনালোকৰ বহুত ধুনীয়া লাগে দেখিবলৈ আৰু ওপৰৰ ছাইডটো ৰঙা পাত মেলিব আৰু তলৰ ছাইডটো এনেকুৱা ধৰণৰে পাত মেলিব কি ধুনীয়া লাগে মই আপোনালোকক পাৰিলে মানে বেলেগ এটা ভিডিঅ'ত ডাঙৰ ইয়াত বহুত আছে ডাঙৰ গছ মই আপোনালোকক ডাঙৰ গছকেইজোপা দেখাবলৈ চেষ্টা কৰিম আৰু লাইন লাইনকৈ লগালে মানে পদূলি মুখত বহুত ধুনীয়া লাগিব দেখিবলৈ এইজোপা গছ মানে একদম ধুনীয়াকৈ পদূলিটো একদম শুৱনি কৰি দিব জোপোহা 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 হৈ উঠে আৰু মোৰ ভিডিঅ'টো আজি ইমানেই আছিলে মই আপোনালোকক জনালোঁ এইটো হ'ল ইউজিনীয়া আৰু এইটোহে ডালৰ পৰা হয় আৰু এনেকৈ গুজি দিব লাগে কিন্তু আপোনালোকে কাৰোবাৰ ঘৰত আছে নে নাজানো মই আছামত থাকিব লাগে এইটোহে আৰু নাথাকিলেও মই এইবেলি ঘৰলৈ গ'লে নিশ্চয় পুলিটোহে লৈ যাব লাগিব আৰু এইটোৰ নাম হ'ল ইউজনীয়া আৰু এনেধৰণে মই এতিয়া গুজি আছোঁ আৰু কেইদিনমানৰ পিছত এইটো পুলিলে পুলি হৈ যাব